নমস্কাৰ বন্ধুসকল মই হিদ আপোনাক সকলোকে স্বাগতম জনাইছো আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম Infinix S5 Lite ৰ বিষয়ে বন্ধুসকল আপোনালোকৰ হয়তো মনত আছে যে অক্টোবৰ মাহত Infinix S5 ক লঞ্চ কৰিছিলে 9000 টকাত এইটো এনেকুৱা এটা স্মাৰ্টফোন আছিল য'ত আপোনালোকে 4টা কেমেৰা পাইছিলে পিছফালে মানে এতিয়াও যদি আমি কথা কওঁ 9000 টকাৰ ভিতৰত 4টা কেমেৰা থকা স্মাৰ্টফোন এইটোৱে আছে আৰু হসাকে 9000 টকাত S5 টো বহুতেই ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন আছিল যদি আপুনি 4টা কেমেৰা থকা স্মাৰ্টফোন বিচাৰি আছে বন্ধুসকল ইয়াতে 15 তাৰিখে মানে যোৱাকালে Infinix S5 Lite লঞ্চ কৰিছে আৰু আজিৰ এই ভিডিঅ'টোত আমি এই স্মাৰ্টফোনটোৰ স্পেচিফিকেশনৰ বিষয়ে কথা পাতিম প্ৰাইজৰ বিষয়ে কথা পাতিম আৰু লগতে কথা পাতিম যে এই স্মাৰ্টফোনটো আপুনি লোৱা ভাল হ'ব নে নহ'ব তাৰ বিষয়ে বন্ধুসকল প্ৰথমতে যদি আমি স্মাৰ্টফোনটোৰ ডিজাইনৰ কথা কওঁ ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন হয় পিছফালে আপোনালোকে গ্লাছ ফিনিশ বেক এখন পাব প্লাষ্টিক হয় ধুনীয়া গ্লসি সাইন এটা পাব গ্লাছ ফিনিশ আছে ইয়াতে আগফালে যদি আপোনালোকে চাই punch hole display এখন পাব ধুনীয়া ধৰণৰ ডাঙৰ ডিসপ্লে এখন হয় 6.55 ইঞ্চৰ ডিসপ্লে হয় HD+ ৰ ৰিজল্যুশন পাব মানে 720 by 1600 পিক্সেলৰ ৰিজল্যুশন পাব যদি আপুনি ভিডিও চাই তেনেহলে ডাঙৰ স্ক্ৰিনত বহুতেই ধুনীয়া ধৰণৰ এক্সপেৰিয়েন্স আপুনি পাব যদি প্ৰসেসৰৰ কথা কম MediaTek Helio P22 প্ৰসেসৰটো লগোৱা হৈছে য'ত আপোনালোকে লাইট গেম কৰিব পাৰিব মানে PUBG লাইট খেলিব পাৰিব ধুনীয়াকে Call of Duty যদি খেলিব খুজে লাইট লো সেটিংত আপুনি খেলিব লাগিব PUBG যদি এক্সুৱেল PUBG টো খেলিব খুজে তাকো আপোনালোকে লো সেটিংত খেলিব পাৰিব বাট অলপ সলপ আপোনালোকে ল্যাগ দেখিব পাৰে Android 9 পাব XOS 5.5 ৰ লেয়াৰিংৰ হৈতে 4GB RAM পাব 64GB storage পাব আৰু স্টোৰেজটো আপোনালোকে 256GB লৈকে বঢ়াব পাৰিব বাই ইউজিং microSD card আৰু ইয়াতে আপোনালোকে microSD cardৰ কাৰণে এটা ধুনীয়া ধৰণৰ ডেলিকেটেড স্লট পাব মানে দুখন nano sim লগোৱাৰ পিছত আপুনি এখন microSD card আৰামছে লগাব পাৰিব বন্ধুসকল S5 যেটো আছিল এটো আছিল কোৱাড ক্যামেৰা সেটআপত মানে 4টা ক্যামেৰা থকা বাট S5 Liteত আপোনালোকে 3টা ক্যামেৰা পাব ইয়াৰে প্ৰথমটো ক্যামেৰা হল 16 মেগাপিক্সেলৰ যাৰ aperture হল f1.8 78 ডিগ্ৰী ফিল্ড ভিউ আপোনালোকে পাব ধুনীয়া ধৰণৰ এটা ফিল্ড ভিউ হয় 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ এটা পাব আৰু এটা লো লাইট সেন্সৰ পাব আৰু ইয়াতে আপোনালোকে ৰিয়াৰত কোৱাড ফ্ল্যাশ মানে 4টা ফ্ল্যাশ আপোনালোকে পাব ইয়াতে যদি আমি কথা কওঁ ফ্ৰন্ট ক্যামেৰা বা সেলফি 16 মেগাপিক্সেলৰ ফ্ৰন্ট ক্যামেৰা এটা পাব aperture f2.2 2.0 থকা 77.3 ডিগ্ৰী ফিল্ড ভিউ থকা ইয়াতে গটিকিটা ক্যামেৰাতে AI সাপোৰ্ট AI পোৰ্ট্ৰেইট AI ফেস বিউটি নিচিনা ফিচাৰ্স আপোনালোকে পাব আৰু আপোনালোকৰ যেটো ফ্ৰন্ট ক্যামেৰাটোৰ জৰিয়তে ইয়াতে ফেস আনলকৰ সুবিধাটো আপোনালোকে পাব আৰু ইয়াৰ যেটো ফেস আনলক হেতু বহুতেই ধুনীয়া ধৰণৰ হয় ইমান বেছি লেট নহয় ইমান বেছি ফাস্ট নহয় এটা মডাৰেট স্পিডৰ বুলি ক'ব পাৰি ইয়াতে যদি আপুনি ফেস আনলক টুক ভাবিছে বেছি সিকিউৰ নহয় বুলি তেনেহলে আপুনি ইয়াতে ৰিয়াৰত ফিংগাৰপ্ৰিন্ট সেন্সৰ পাব যেটোৰ দ্বাৰা আপুনি আপোনাৰ ফোনৰ সিকিউৰিটি কথাটো ভাবিব পাৰে ইয়াতে আপোনালোকে 4000 mAh বেটাৰি পাব বাট ফাস্ট চাৰ্জিং অপশন নাপায় মানে আপোনাৰ বেটাৰিটো চাৰ্জ হওঁতে 4.5 ঘণ্টা মান লাগিব যি কি নহওক ইয়াতে মোৰ মতে যদি ফাস্ট চাৰ্জিংটো থাকিলে অলপ ভাল লাগিলে হয় যি কি নহওক ইয়াতে আপোনালোকে 4G ভল্টি ব্লুটুথৰ নিচিনা সকলো বিলাকে কানেক্টিভিটি অপশন পাব সেন্সৰটো আপোনালোকে এক্সেলেৰোমিটাৰ নিচিনা বহুত বিলাক সেন্সৰ্স আপোনালোকে পাব 7999 টকা তিনটা কালাৰ অপশন এই স্মাৰ্টফোনটোত ৰখা হৈছে ফ্লিপকাৰ্টত 22 তাৰিখে 12টা বজাত ইয়াৰ এটা সেল লাগিব যদি আপোনালোকক কিনিবৰ ইচ্ছা তেনেহলে আপোনালোকে কিনিব পাৰে বন্ধুসকল হেকত আমি যদি কওঁ এই স্মাৰ্টফোনটো কিনা ভাল হ'ব নে নহ'ব তো 7999 টকা মানে 8000 টকাত ইয়াৰ যিখিনি স্পেচিফিকেশন অবিয়াসলি ইয়াতে আপোনালোকে পাঞ্চ হোল ডিসপ্লে এখন পাব ডিসপ্লে ৰিজল্যুশন অলপ কম প্ৰসেসৰটো ইমান বেছি ভাল নহয় তথাপিও এই স্মাৰ্টফোনটো 8000 টকাত কিনিব নোৱাৰা অপশন বুলি ক'ব নোৱাৰি এই স্মাৰ্টফোনটো যদি আপুনি কিনিব খুজে 8000 টকাত অবিয়াসলি কিনিব পাৰি Redmi Realme ৰ কিছু অপশন আপোনালোকে পাব লগতে Infinix ৰ S5 যদি আপুনি 8000 কিনে তেনেহলে এই স্মাৰ্টফোনটো আপোনালোকক নিৰাশ নকৰিব ভাল ধৰণৰ এটা স্মাৰ্টফোন বুলি ক'ব পাৰি আৰু 8000 টকাত ভিতৰত কিনিব পৰা এটা স্মাৰ্টফোন বুলি ক'ব পাৰি মনকল আপোনালোকে মোক কমেন্টত জনাওক যে Infinix S5 Lite টোক আপোনালোকে কেনেকুৱা পালে আৰু 8000 টকাত ভিতৰত আপোনালোকে কিনাটো সাপোৰ্ট কৰে নে নকৰে বন্ধুসকল যদি ভিডিওটো ভাল লাগে লাইকটো কৰিব নিজৰ বন্ধুসকলৰ লগত শেয়াৰো কৰিব নাপাহৰিব যদি চাই আছে আমাৰ ফেসবুক পেজত তেনে আমাৰ পেজটো লাইক কৰি ল'ব যদি চাই আছে ইউটিউবত তেনে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি হে বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় অসম